মুখসুন নেপালে তুমি রেলৰ আগত পৰি চেপেটা হম বুলি মাৰ বাপেৰক ভয় খুৱাইছিলা হেয়া বয়খৰ দুখ আছিল এতিয়া হোৱা হলে হেইখন ট্ৰেনতে উঠি কাখি মথুৰালৈ গুচি গলো হেতেন মোৰ ঘৰ সাগাল হোৱাট ইজ দিছ সাগাল সাগাল ইজ দিছ লক্কি কামিং মাই ঘৰ আৰু বদনামিং এই ধাৰো বাহ জেনেকৈ কৈছে যেন মোৰ হেৰি অঁ মই তোৰ হেৰি হেৰি কি হেৰি গুৱাহাটীৰে গুৱাহাটী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 6:30 আৰু নিশা 10:00